আমার ফরিদার বিবাহ হিসাবে মই তেহেতক নিমন্ত্রণ করেছো নলবাৰী ডিস্ট্রিক্টৰ পৰা তেও আহিছে অলৰেডি অনুরোধ করছো চলিহা আজি মোৰ বাবাকে ধন ইউটিউবৰ চেনেল এটা আছে আৰু সেই চেনেলটো আপোনালোকে সহায় জনাই আৰু সাবস্ক্রাইব কৰি যা লগে লাইক কৰি বা কিছুমান ফেভ ভাল লাগিলে তেনেকুৱা আৰু আৰু যি নহওক আজি মুহূৰ্তত মোক নীৰেন কুমাৰ দাসে মোক বহুত ধৰণকে মোক সম্বোধন জনালে তাৰ বাবে নথানিত এটা ধন্য থেংক ইউ আৰু লগতে আমাৰ মাজত আছে কারণ আমার ফরিদার বিবাহ হিসাবে মই তেহেতক নিমন্ত্রণ করেছো নলবাৰী ডিস্ট্রিক্টৰ পৰা তেও আহি পাইছে অলরেডি অনুরোধ করছো চলিহা কারণ কি মই ইউটিউবৰ মানে হোৱা নাই বৰ্তমান কাৰণ কি চেষ্টা কৰি আছো ট্ৰাই কৰি আছো যিটো যি নহওক সকলো যদি সহায় জনাই মোৰ ইউটিউব চেনেলটোত মই নেফানিত হ'ম আজি মোৰ বাবাকে ধন ইউটিউবৰ চেনেল এটা আছে আৰু সেই চেনেলটোত আপোনালোকে সহায় জনাই আৰু সাবস্ক্রাইব কৰি যা লগে লাইক কৰি বা কিছুমান ফেভ ভাল লাগিলে তেনেকুৱা আৰু আৰু যি নহওক আজি মুহূৰ্তত মোক নীৰেন কুমাৰ দাসে মোক বহুত ধৰণকে মোক সম্বোধন জনালে তাৰ বাবে নথানিত এটা ধন্য থেংক ইউ আৰু লগতে আমাৰ মাজত আছে কারণ আমার ফরিদার বিবাহ হিসাবে মই তেহেতক নিমন্ত্রণ করেছো নলবাৰী ডিস্ট্রিক্টৰ পৰা তেও আহি পাইছে অলরেডি অনুরোধ করছো চলিহা কারণ কি মই ইউটিউবৰ মানে হোৱা নাই বৰ্তমান কাৰণ কি চেষ্টা কৰি আছো ট্ৰাই কৰি আছো যিটো যি নহওক সকলো যদি সহায় জনাই মোৰ ইউটিউব চেনেলটোত মই নেফানিত হ'ম আজি মোৰ বাবাকে ধন ইউটিউবৰ চেনেল এটা আছে আৰু সেই চেনেলটোত আপোনালোকে সহায় জনাই আৰু সাবস্ক্রাইব কৰি যা লগে লাইক কৰি বা কিছুমান ফেভ ভাল লাগিলে তেনেকুৱা আৰু আৰু যি নহওক আজি মুহূৰ্তত মোক নীৰেন কুমাৰ দাসে মোক বহুত ধৰণকে মোক সম্বোধন জনালে তাৰ বাবে নথানিত এটা ধন্য থেংক ইউ আৰু লগতে আমাৰ মাজত আছে ফুল ফুলর
রদহরে ফুল হৃদয়ে মেউজি ভরা ফুল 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 তোমার ফুল ফুল রদহরে ফুল Oh,